আজি হৈছে 2020 চনৰ 15 আগষ্ট 74 সংখ্যক স্বাধীনতা দিবস। আজি দিনটোতেই ভাৰত স্বাধীন হৈছিলে। এতিয়া মই অকণমান ওলাই আহিছোঁ আমাৰ পৰিৱেশটো দেখাবৰ কাৰণে গাঁৱৰ। আজি আপোনালোকক মই অকণমান দেখাম, ঘৰৰ পৰা ওলাই আহিছোঁ আমাৰ ফিল্ডৰ পৰিৱেশটো দেখাবৰ কাৰণে কেনেকুৱানো পৰিৱেশ হৈ আছে। এতিয়া পতাকা উত্তোলন আৰম্ভ কৰিলে নে নাই গম পোৱা নাই, ঘৰৰ পৰা ওলাই আহিছোঁ, আপোনালোকক দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া মিষ্টাৰেও তেওঁ ভিডিঅ' শ্বুট কৰি আছে, তেওঁ চেনেলত দিব। প্লিজ এখোজ এখোজকৈ পতাকা উত্তোলন কৰা ঠাইডোখৰলৈ আহি আছোঁ। আৰু ইতিমধ্যে বোলে পতাকা উত্তোলন কৰিলেই আপোনালোকক দেখাব নোৱাৰিলোঁ, তাৰ বাবে মই দুখিত, কাৰণ ঘৰৰ পৰা ওলাই আহোঁতে অলপ পলম হ'ল। হ'লেও আপোনালোকে দুখ নকৰিব, মই এটা বহুত ধুনীয়া বস্তু আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। ভাইটিসকলে ইতিমধ্যে বৰ ধুনীয়াকৈ কামবোৰ কৰি আছে, দেখিব পৰা গৈছে। ভাইটিসকলে পতাকা উত্তোলনৰ কাৰ্যসূচী সম্পন্ন কৰিলেই আমি অহা পলম হ'ল, তাৰ কাৰণে মই দুখিত। ভাইটিসকলে এই ফিল্ডখনতেই খেলা ধূলা কৰে, দৌৰে, ভলী, ফুটবল ইত্যাদি খেলবোৰ খেলে। ইভিনিং তেওঁলোকে এনেকৈ খেলা ধূলা কৰে। আৰু আজি এওঁলোকে এনেকৈয়ে স্বাধীনতা দিৱস উদযাপন কৰিছে, সকলোৱে লগ খাই ভাল লাগিল। এই ছবিখনলৈ এবাৰ আপোনালোকে লক্ষ্য কৰকচোন, দেশপ্ৰেমমূলক চিত্ৰ অংকন কৰিছে আমাৰ গাঁৱৰ এজন ভাইটিয়ে। সঁচাকৈয়ে ভাল লাগিলে ছবিখন দেখি। তেওঁ হাতৰ পৰশত এই ছবিখন উজ্বলি উঠিছে, এই ৱালখনতেই তেওঁ এই ছবিখন অংকন কৰিছে, বহুত ভাল লাগিছে। আপোনালোকক মই ওচৰৰ পৰা দেখাই দিছোঁ, বৰ ধুনীয়াকৈ দেখাবলৈ যত্ন কৰিছোঁ, চাওকচোন আপোনালোকৰ বাৰু কেনে লাগিছে কমেণ্ট কৰি জনাবচোন। ময়ো চালোঁ আৰু মোৰ লগতে আপোনালোককো এবাৰ দেখাই দিলোঁ। যাৰ হাতৰ পৰশত এই ছবিখনে প্ৰাণ পাই উঠিছে, সেই আৰ্টিষ্টজনৰ লগত মিষ্টাৰে এটা সৰুকৈ ইণ্টাৰভিউ ছেশ্যন লৈ আছে, তাৰে কিছু অংশ মই আপোনালোকক দেখাই দিলোঁ। ফিল্ডখনত বহুত পানী হ'ল, মই এতিয়া আহি আছোঁ ঘৰলৈ। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটোৰ বাবে অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। মই আজিলৈ আহিছোঁ, বাই বাই।